আজি পবিত্ৰ গণেশ চতুৰ্থী। হিন্দু ধৰ্মৰ প্ৰচলিত প্ৰথানুসৰি গণেশ চতুৰ্থীৰ দিনা ভক্তই পূজা অৰ্চনা আৰম্ভ কৰিছে গণেশ দেৱতাৰ। একে পৰম্পৰা ৰক্ষা কৰি কাজিৰঙাৰ হাতীপাথৰ গণেশ মন্দিৰতো আয়োজন কৰা হৈছে গণেশ চতুৰ্থী। জনশ্ৰুতিৰ মতে স্বৰ্গদেউ গদাধৰ সিংহৰ স্মৃতি বিজড়িত কাৰ্বি পাহাৰৰ নামনিত হাতীৰ আকৃতিৰ শিলাখণ্ডই শিল্পীৰ হাতৰ পৰশত ৰূপ পাইছিল গণেশ দেৱতাৰ। কালক্ৰমত মাটিৰে অৰ্ধেক ঢাকি ধৰা গণেশ মূৰ্তিজনা দৃষ্টিগোচৰ হয় সেই স্থানত 1965 চনমানত নতুনকৈ বহুতো স্থাপন কৰা কাৰ্বি জনগোষ্ঠীৰ লোকসকলৰ। পাছলৈ অৱসৰপ্ৰাপ্ত সেনাবাহিনীৰ এজন লোকে স্থাপন কৰে মন্দিৰটো। তেতিয়াৰে পৰা হাতীপাথৰ গণেশ মন্দিৰত চলি আহিছে পূজা অৰ্চনা। ইফালে এই মন্দিৰটোৰ সৈতে আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এক গভীৰ সম্পৰ্ক। এইখন গণেশ মন্দিৰ হৈছে অতি পুৰণি। আমি মানে গম পোৱা মতে সেইটো মানে স্বৰ্গদেউ দিনতে এইখিনি স্থাপিত হৈছে বুলি আমি গম পাওঁ। কিন্তু আগৰ ইয়াত বহুত জংঘলে আৱৰি ধৰা এটা জাগা আছিলে আৰু এই মানে আমাৰ মন্দিৰৰ কাষেদি যিখন মানে ৰাস্তা আছে বৰ্তমান যিখন ৰাস্তা সেইখন ৰাস্তা এটা লুংলুঙীয়া এটা ৰাস্তা আছিলে আৰু এই দুখৰ মানুহে অহা যোৱা কৰোঁতে এই শিলাকৃষ্টি হাতী মূৰ্তি যিটো আছিলে গণেশৰ মূৰ্তি যিটো আছিলে এইটো হাতীৰ মানে যেতিয়া হাতী পাথৰ বুলি এইখিনি এইকাৰণে জেগাটো জনাজাত হৈছে। বিশেষকৈ হাতী পাথৰ বুলি ক'লে বহুতে গম পায় আৰু হাতী পাথৰ গণেশ মন্দিৰ বুলি ক'লে বহুতেই গম পায়। আৰু এইখিনি আগতে আমাৰ ৰাইজসকলে আহি ইয়াত মানে অকল সেৱা কৰি যায়। প্ৰথমতে ইয়াত তেনেকুৱা মানে পূজাৰী বা পণ্ডিত হিচাপে নাছিলে। পাছত লাহে লাহে মানে মানুহ যেতিয়া জনবসতি অলপ মানে হৈছে তেতিয়াৰ পৰা মানে এইখিনি পূজা অৰ্চনা কৰা হৈছে। সেইলৈ আমি প্ৰত্যেক বছৰে মানে গণেশ চতুৰ্থী আমি আয়োজন কৰোঁ আৰু এইবাৰো আমি আয়োজন কৰিছোঁ। আৰু এই মানে গণেশ মূৰ্তিৰ পৰা এইখিনি বহুতে মানে এইখিনি এটা বিশ্বাস আছে আৰু দূৰ দূৰণি মানে মানুহে আহি ইয়াত মানে দান বৰঙণি দিয়ে। আৰু এইবাৰো আমি গম পাইছোঁ যে দেৰগাঁৱৰ পৰা আহিব, যোৰহাটৰ পৰা আহিব, তেজপুৰৰ পৰা আহিব, আমাৰ লগত বৰ্তমান যোগাযোগ হৈছে। তেওঁলোকে খিচিৰি হিচাপে ইয়াত ভোগ হিচাপে দান কৰিম বুলি ৰাতিপুৱাৰ পৰা মোক মানে দুই এজন মানে ব্যক্তিয়ে মোক ফোন কৰি আছে। তেওঁলোকে বছৰ যেনেকুৱা হিচাপে আমি পাতিছোঁ এইবাৰ তেনেকুৱা ধৰণে আমি পাতিছোঁ আৰু বহুত মানে এইবাৰ অলপ মানে অলপ ধুমধামকৈ পাতিছোঁ। এইবাৰ আৰু মানে ভক্তপ্ৰাণ অলপ বেছি হ'ব বুলি আমি আশা ৰাখিছোঁ। আছিলে জংঘলে আৱৰা আৰু এইখিনি বহুত জীৱ জন্তু ইয়াত বসবাস কৰে আৰু বিশেষকৈ এতিয়াও বৰ্তমানো চলি আছে। আজি কেইদিন আগত মানে বনৰীয়া হাতী ইয়াত আহি ইয়াৰ আশে পাশে যিমান আছে এইখিনি আমাৰ কঁঠাল এজোপা আছে, কঁঠাল খাবলৈ আহে, তাৰপিছত আশে পাশে এইখিনি ঘূৰি ফুৰি থাকে। সেইকাৰণে কি হৈছে এইখিনি কাজিৰঙা যি ৰাষ্ট্ৰীয় উদ্যান ইয়াততো ৰাষ্ট্ৰীয় উদ্যানত যিটো আছে ইয়াত জীৱ জন্তুৰে ভৰা। সেইকাৰণে ইয়াত মানে আৰু এই আমাৰ যিটো গণেশ মন্দিৰ শিল যিখন মানে শিল মানে গণেশ মানে হাতীৰ যিটো আকৃতি সেইটো এইকাৰণে ইয়াতে মানে কিবা স্থাপিত হৈছে বুলি আমি ভাবোঁ। এইটো